পোনপ্ৰথমবাৰৰ বাবে নগাঁৱত জনপ্ৰিয় আই পি এছ বিষয়া তথা নগাঁও জিলাৰ আৰক্ষী অধীক্ষক আনন্দ মিশ্ৰৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰে নগঞা ছাত্ৰ সমাজে। আজি নগাঁও মহাবিদ্যালয়ৰ সন্মুখত শতাধিক ছাত্ৰ ছাত্ৰী, ছাত্ৰ সংগঠন আৰু নগঞা ৰাইজে ৰাজপথ অৱৰোধ কৰি নগাঁও আৰক্ষীৰ ভুৱা এনকাউণ্টাৰৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰে। ইয়াৰ পাছতে শ শ প্ৰতিবাদকাৰীয়ে নগাঁও সদৰ থানাও ঘেৰাও কৰে। উল্লেখ্য যে শনিবাৰে নিশা নিজ ৰোগীয়া মাতৃৰ দৰৱ কিনিবলৈ যোৱা ছাত্ৰনেতা কীৰ্তিকোমল বৰা নামৰ এজন ছাত্ৰনেতাক নগাঁও আৰক্ষীৰ প্ৰদীপ বনিয়া নামৰ এজন আৰক্ষী জোৱানে ঘৰৰ সন্মুখতে ভৰিত গুলীয়ে আহত কৰিছিল। ইয়াৰ পাছত নিশাৰ পৰা উত্তপ্ত হৈছে নগাঁৱৰ পৰিৱেশ। ইয়াৰ প্ৰতিবাদতে আজি ছাত্ৰ সমাজে প্ৰতিবাদ সাব্যস্ত কৰি আনন্দ মিশ্ৰ গো বেক, প্ৰদীপ বনিয়াক গ্ৰেপ্তাৰ কৰক, নগাঁও পুলিচ হাই হাই আদি বিভিন্ন প্ৰতিবাদী শ্লোগানেৰে নগাঁও আৰক্ষীৰ বিৰুদ্ধে পৰিৱেশ উত্তাল কৰি তোলে। উল্লেখ্য যে যিগৰাকী আনন্দ মিশ্ৰৰ কৰ্মদক্ষতাৰ বাবে সামাজিক মাধ্যমসমূহত ৰাইজে প্ৰশংসাৰে উপচাই পেলাইছিল, সেইজন আনন্দ মিশ্ৰৰ বিৰুদ্ধে সম্প্ৰতি সামাজিক মাধ্যমসমূহত তীব্ৰ প্ৰতিবাদ কৰা পৰিলক্ষিত হৈছে। ড্ৰাগছৰ বিৰুদ্ধে মাত মাতিছে, বহুত ভাল কাম কৰিছে, আগৰ যিবোৰ এনকাউণ্টাৰ কৰিছে সেই এনকাউণ্টাৰসমূহ কিন্তু ন্যায্যতা আছিল, কিন্তু এই এনকাউণ্টাৰ ন্যায্যতা নাই। ন্যায্যতা নাই কাৰণে কালি বহুখিনি আসোৱা আমি দেখিছোঁ, দেখিছে না ৰাইজে আপোনালোকে, প্ৰদীপ বনিয়া যি ব্যক্তি আহিব লাগে নালাগে হস্পিটেলৰ ষ্টেটমেণ্ট, হস্পিটেলৰ বাহিৰত ষ্টেটমেণ্ট, সৰ্বসাধাৰণৰ ষ্টেটমেণ্ট, তিনিটা ষ্টেটমেণ্ট, তেওঁ গমেই নাপায় প্ৰথম কি হৈছে কি নাই হোৱা। এয়া নগাঁও আৰক্ষী অধীক্ষক এয়া কৰ্মকাণ্ড নেকি? নগাঁও আৰক্ষী অধীক্ষকে এনেকুৱা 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 কাক এনেকুৱা অধিকাৰ কি অধিকাৰ দিলে এনেকৈ ধৰণে এই ধৰণৰ ব্যৱস্থা গুলিবিদ্ধ কৰিবৰ কাৰণে? আৰে নজন নটাকৈ সাতটা আঠটাকৈ পুলিচ আছিলে, সেই ল'ৰাটোক ল'ৰাটোক কোপাই ধৰিব পাৰি, সি আইন হাতত লৈছে, মাৰি ল'লোঁ, সি দুখী হয়, সি কাৰাগাৰ নিক্ষেপ কৰিব লাগে তাক, সিটো মাৰি লৈছোঁ, সি যদি আইন হাতত লৈ লৈছে, কিন্তু নজনকৈ আৰক্ষী, আমি নজন আছোঁ, মই অকলে কোপাই ধৰিব পাৰি নোৱাৰে মোক ওলাই নাহো, কাইলৈ আকৌ আপোনাৰ মোৰ মাজত হ'ব, কাইলৈ আপোনাৰ পৰিয়াল হ'ব। যি ধৰণে মাদক দ্ৰব্য সেৱন কৰি মদৰ টিঙি তোলা হয়, যি ধৰণৰ এই নিৰীহ যুৱকজনক যেনেকৈ গুলীবিদ্ধ কৰিলে, সাধাৰণ ঘৰলৈ গৈ আছিলে, সাতজন আঠজন পুলিচে মাৰধৰ কৰিছে এটাজন ল'ৰাক, সুধিবলৈ যাওঁতে মাক দেউতাকক ধৰি এনেকুৱা অশালীন ভাষ্য আনিলে, সি উভতাই কষ্ট কৰিলে, কিয় মোক এনে গালি পাৰিলে? তেতিয়া মাদক দ্ৰব্য সেৱন কৰা টিঙি তোলা হোৱা প্ৰদীপ বনিয়াই চুচৰাই আনি মাৰধৰ কৰি লাষ্টত গুলীবিদ্ধ কৰালে। গুলীবিদ্ধ কৰাটো সীমাবদ্ধ থকা নাই, মদ মদ ছেটিয়াইছে, ড্ৰাগছৰ ব্যৱসায়ৰ লগত জড়িত বুলি অপবাদ দিছে, এইবিলাক আৰক্ষীৰ কৰ্মকাণ্ড নেকি? মানৱ অধিকাৰ উলংঘন হৈছে, অতি সোনকালে আনন্দ বিশ্বাস জুডিচিয়েলি কৰিব লাগে আৰু তেওঁক অতি সোনকালে পদৰ পৰা বৰখাস্ত কৰিব লাগে, আৰু নগাঁও আৰক্ষী জনক প্ৰদীপ বনিয়াক অতি সোনকালে গ্ৰেপ্তাৰ কৰিবলৈ আহিলে আহোঁতে প্ৰেৰণ কৰিব লাগে, কাৰণ কালি প্ৰদীপ বনিয়া খাবলৈ জানো, সংবাদ মাধ্যমৰ আগত প্ৰদীপ বনিয়া আহিল জানো, এনেতো আনন্দ মিশ্ৰাৰ পৰা সন্মুখত লৈ আহে, পূৰা বন্যা দিয়ে, টি আৰ পি মেন সম্পূৰ্ণ বন্যা দিয়ে নিদিয়ে, যে এনেকৈ আনন্দ মিশ্ৰাৰ কথা ঘটনা হৈ যায়, কিন্তু সেইটো ঘটনা ঘটিল জানো, নঘটিল নহয়, আনন্দ মিশ্ৰা বাহিনীৰ লগত যোনজন এনকাউণ্টাৰ কাজৰ লগত থাকে নাথাকে, বন্যা দিয়ে নিদিয়ে, কালি প্ৰদীপ বনিয়া ক'লে গ'ল, যদি সঁচাই মূৰত আঘাত পাইছিলে হস্পিটেল ক'লে নাহিলে, কিয় নাহিলে হস্পিটেল? পৰিকল্পিত নাটক, এখন নাটক, আৰক্ষী মাদক দ্ৰব্য সেৱন কৰি টিঙি তোলা হোৱা নগাঁও আৰক্ষী আজি তাৰিখত, আৰু এই ভাল কাম যিমান মই কোৱা নাই যে বেয়া কাম কৰিছে, বেয়া কাম ভাল কামো কৰিছে, কিন্তু এই ভাল কামবিলাকক নস্যাত হৈ গ'ল আজি, কিন্তু এই বেয়া কামটোৱে, সেইকাৰণে বাৰম্বাৰ কৈছোঁ, নগাঁও আৰক্ষী যদি সৎ সাহস আছে ওলাই আহক, তেওঁলোকে স্বীকাৰ কৰক, আঁঠুলৈ সেৱক, আঁঠুলৈ ক্ষমা খোজক, এই ল'ৰাটোৰ ভুক্তভোগী ডেকা ল'ৰা এটা, 22-23 বছৰীয়া ল'ৰা এটা কোনে আজি দিব, ভৰিটো চিঞৰ জীৱনৰ ঘুণীয়া হৈ গ'ল, তাৰ ঘুণীয়াটো হ'ল হ'ল, অপবাদ পাইছে ড্ৰাগছৰ ব্যৱসায়ী বুলি অপবাদ পাইছে, এই ধৰণৰ নগাঁও এই গণতান্ত্ৰিক দেশখনত এনেকৈ যদি আমি থাকোঁ, সেইকাৰণে হিমন্ত বিশ্ব শৰ্মাদেৱলৈ অনুৰোধ জনাইছোঁ, আমাৰ গাৰ্জেন মিনিষ্টাৰ পিছ চৰকাৰলৈ অনুৰোধ জনাইছোঁ, যে এইটো ব্যৱস্থা গ্ৰহণ কৰক, নহ'লে নগাঁও ছাত্ৰ সমাজ, যুৱ সমাজ ওলাই আহিছে, আজি আমি নিজৰ সুৰক্ষাৰ কাৰণে আহিছোঁ, সকলো নিজৰ সুৰক্ষাৰ কাৰণে আহিছে নাই, নিজৰ সুৰক্ষাৰ কাৰণে আহিছোঁ, কাইলৈ আমি বাইক লৈ যাম, দৰকাৰ নকি ক'ৰবাত হৈ যাব, গুলীবিদ্ধ কৰাই দিব আমাক, তাৰপিছত দুটা কণ্টেইনাৰ সোমাই
পেলাই ক'ব আমি ডাক ব্যৱসায়ৰ লগত জড়িত অসম্ভৱ এটা নিমৰ আকাৰে হৈছে মানে নাটকীয় আকাৰে এইবিলাক ঘটনা ঘটিছে মানে এইবিলাক 90 দশকত বিহাৰ উত্তৰ প্ৰদেশত চলে বিহাৰ উত্তৰ প্ৰদেশত এইবিলাক 90 দশকত চলিছিলে এইবিলাক এই ঘটনাবিলাক যদি নগাঁও এইবিলাক পুনৰাবৃত্তি কৰে সাধাৰণ ৰাইজ কেনেকৈ থাকিব কেনেকৈ থাকিব এবাৰ উপলব্ধি কৰক নগাঁৱৰ পৰা জাকিৰ হুছেইনৰ ৰিপৰ্ট নিউজ নেষ্ট। উৎকণ্ঠাৰ অৱসান ঘটাই পাকঘৰৰ আলহী হ'ল বিশুদ্ধ মছলা, যিয়ে দিব আপোনাক পিউৰিটিৰ গেৰাণ্টি। বিশুদ্ধ মছলা পাকঘৰৰ নতুন আলহী। আপুনি গেষ্ট্ৰিক আলচাৰ, লিভাৰত চৰ্বি, পাইলছ, ভোক নলগা, পেটৰ বিষ, বুকুৰ জ্বলাপোৰা, টেঙা উগাৰ, পেটত বুটবুট খপ্ত কৰা, পেট ফুলা, বমিৰ ভাৱ আৰু কেতিয়াবা বমি আদি আপুনি এইবিলাক সমস্যাত ভুগি আছে নেকি? এতিয়াৰ পৰা আপুনি অসমৰ বাহিৰত গৈ হাজাৰ হাজাৰ টকা খৰচ কৰাৰ কোনো প্ৰয়োজন নাই। এতিয়া বৰপেটা চহৰলৈ MS সুলেমান মেডিশ্বপত আহি আছে ডক্টৰ মায়ং আগৰৱাল, গেষ্ট্ৰ আৰু লিভাৰ ৰোগ বিশেষজ্ঞ। আগতীয়াকৈ নামভৰ্তি কৰিব পৰা ঠিকনা MS সুলেমান মেডিশ্ব, BK ৰোড, মুছলিমপট্টি, বৰপেটা। যোগাযোগৰ নম্বৰ 700206 4582 আৰু 9706 5321 97।